sorry junu dia khane hanga tama ja আজি সাগে এটো মোক প্ৰথমটো ভিডিও যত মানে মই তুলনি বিয়া খাবলৈ আহিছো আৰু আপোনালোকলৈ ব্লগ বনাইছো এই তো দাইনি লাভ দেখালো আহে কিনে তুলনি বিয়া খাবলৈ আহিছে এবিলাক সব দাইছে ইনু লাভ গম পাই যাব তাৰে আসলতে মানে আজি আমাৰ বাৰ মানে সালি মানে মোৰ ভাগিনৰ মানে বিয়া তুলনি বিয়া হে কাৰণে আহিলো আৰু লগতে ভাবিলো এটা স্মৃতি কাৰণে এটা ব্লগে বনাও বুলি তো পুন প্ৰথমে মানে আমি চাওকে কোন কোন আলোহিনু আহিছে ঐ ইয়াতে সালি জুনু দেখানে তো আমি ভিতরলে সুমাই যাওঁগে কোনো অতিথি আহিছে কি আহিছে সকলোখিনি চাওঁগে এফালে আমাৰ মানে চাব মানুহখিনি আহিছে দেই এফালে চাব মানুহখিনি আহিছে আমাৰ ঘৰৰ মানুহখিনি তাৰপিছত মানে লাহে লাহে গোটেই আলহীখিনি আহি আছে আৰু এইফালে আমাৰ এফালে গৌৰৱ ভণ্টি হয় এইফালে আমাৰ খুৰীহঁত চাহ তিনিবাৰমান খালে এতিয়ালৈকে চাহ এইফালে চাহ এটা খালে নাই তারপর আমার কি বনি আছে চাওগে ভিতর গই তো পুন প্রথমে মানে খাওয়া মেইন নহয় জানো সেখানে মানে আমার খানার জায়গাটা আহি গেছো তো গাহরি ইয়াত বনি আছে গাহরি বনি আছে বেয়াদো আর এফালে মানে গাহরি নোখা সকল কারণে মানে ব্রয়লার পনির সেবিল বনি আছে আর সকলে খানা খালেগে আমি খানা ঘর যাও খানা তো কেনকানো হয়েছে চাই আহোগে এফালে আমি এক পাক ঘুরি দিছো সবকে একদম মুখৰ ওচৰ ওচৰ পৰা দেখা এফালে ভিডিও একদম ওচৰ পৰা দেখা মুখৰ কেনেকুৱা টেষ্টটো কেনেকুৱা পিছে কোরিয়ানত ৰিভিউ ৰিভিউবিলাক পুৰা খানা খাই আছে আমাৰ বাইদেউ সকলে কেনেকুৱা লাগিছে মজা সহায় দিব লাগে বোলে মোমায়েক হিসাবে হেনো বৰ লাজ লাগে এইবিলাক তাৰপিছত এতিয়া উপায় নাই সহায় দিবলৈ জনাওঁ আমাৰ ইয়াতে আছে সহায় পচন্দ হোৱা নাই আৰু আমাৰ মানে কেমেৰামেনে কইনাজনীক বেছিকৈ ভিডিঅ'ত নুতুলিলে কাৰণ মানে কেমেৰামেন ইমান ভাল নাছিলে পাৰফেক্ট নাছিলে নতুন কেমেৰামেন সেইকাৰণে আৰু সৰুকৈ এটা ক্লিপ আগবঢ়াই দিলোঁ আৰু আপোনালোকলৈ ধুনীয়াকৈ বিয়া চিখা আহিলোঁ আৰু ভিডিঅ'টো মানে আগবঢ়োৱা মানে দুদিনমান লেট হ'ল আৰু আজি হ'ল মাঘ বিহু মাঘ বিহুৰ দিনাখন ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ লগতে বহুত বহুত শুভেচ্ছা জনাইছোঁ মাঘ বিহুৰ তাৰপিছত মানে কি হ'ল ভিডিঅ' মানে ক্লিপ কেমেৰামেনটো ইমান এটা ভাল নাছিলে সেইকাৰণে মানে ভালকৈ ক্লিপখিনি নল'লে তো দায়িত্ব দিছিলোঁ অকণমান কিন্তু মানে ভালকৈ নহ'ল মই এডিটিং কৰোঁতেহে মানে গম পাইছোঁ যে ভালকৈ নোৱাৰিলে কাৰণ মই কেমেৰা নকৰা কাৰণ কি জানেনে মই কেমেৰা নকৰা কাৰণ মানে তুলনি বিয়া এখনত বেছিকৈ ছোৱালী থাকিলে লাজো লাগে ন কিন্তু ইমান এটা বেছি ছোৱালী নাছিলে বাৰু আৰু কেমেৰামেন ফটোৱা কেমেৰামেন কেমেৰা কৰিবলৈ কেমেৰা কৰিবলৈ শিকিবি শিকিবি যি কি নহওক চুটিকৈ এটা ভিডিঅ' আগবঢ়ালোঁ আপোনালোকে আৰু যদি আপোনালোকে মোক নতুনকৈ দেখিছে মোৰ চেহেৰাটো যদি নতুনকৈ দেখিছে তেনেহ'লে আপোনালোকে মোৰ ফেচবুক পেজখন ফ'ল' কৰি ল'ব আৰু যদি ইউটিউবত চাই আছে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ নতুন এটা ভিডিঅ'ত লগ পাম